নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, আজি মই ক্লাছ নাইনত 2.5 এক্সাৰচাইজ 2.5টো পৰৱৰ্তী ক্লাছ 9ৰ পৰা কৰিব বিচাৰিছোঁ। 9ৰ কৈছে চোৱা, সত্যাপন কৰা। 9ৰ কি কৈছে আমাক? সত্যাপন কৰা। সত্যাপন মানে কি? সত্যপন কৰিব লাগে, সত্যটো উলিয়াব লাগে। মানে কি বুলিলে, বাওঁপক্ষ সমান সোঁপক্ষ যে হয় বা সোঁপক্ষ সমান যে বাওঁপক্ষ হয় সেইটোকে প্ৰমাণ কৰি দেখাব লাগে। এতিয়া আমি কৰোঁ নে কৰোঁ? এতিয়া চোৱা, আমি প্ৰথমতে কুৱেশ্যনটো দিছে কি, এক্স কিউব প্লাছ ৱাই কিউব ইকুৱেল কি, এক্স প্লাছ ৱাই হোল ইন টু এক্স স্কুৱাৰ মাইনাছ এক্স ৱাই প্লাছ ৱাই স্কুৱাৰ আছে। এতিয়া এইটোক আমি কৰিবলৈ ইয়াততো একো উপায় নাই, তেতিয়াহ'লে আমি কি লওঁ, সোঁপক্ষ লৈ লওঁ। কি সোঁপক্ষটো ৰাইট হেণ্ড ছাইড বুলি কয় নাই, এতিয়া ৰাইট হেণ্ড ছাইড এটা কৰি লওঁ। কি আমি চলিউশ্যন কৰিছোঁ দেই, ৰাইট হেণ্ড ছাইড। ৰাইট হেণ্ড ছাইডটো কি আছে চোৱা, এক্স প্লাছ ৱাই কি আছে, এক্স স্কুৱাৰ মাইনাছ এক্স ৱাই প্লাছ ৱাই স্কুৱাৰ। এতিয়া চোৱা, ইয়াত কি বুজিছোঁ, ব্ৰেকেট দিয়া অৰ্থটো কি? এই ব্ৰেকেটৰ ভিতৰত যিমানটা পদ আছে সেই পদে, ইয়াততো একো চিন নাই, তেতিয়া একো চিন নাথাকিলে কি বুজোঁ আমি, সদায় পূৰণ চিন হৈ থাকে। এই ব্ৰেকেটৰ লগত কি হৈ আছে, যিমানটা পদ আছে সিমানটা পদৰ লগত কি হৈ আছে, পূৰণ হৈ আছে। কি বুজিলোঁ যে এই ব্ৰেকেটটোৱে এই ব্ৰেকেটৰ লগত কি হৈ আছে, পূৰণ হৈ আছে, আমি পূৰণ কৰোঁ। তেতিয়াহ'লে আমি কেনেকৈ লিখিব পাৰোঁ, এনেকৈ লিখিব পাৰোঁ মানে চোৱা, এক্সটোৱে এই পদৰ লগত পূৰণ হৈছে আৰু প্লাছ ৱাইও এই পদৰ লগত পূৰণ হৈছে। চোৱা, আমি এনেকৈ লিখিব পাৰোঁ মানে এক্স ইনটু কি, এক্স স্কুৱাৰ মাইনাছ এক্স ৱাই প্লাছ ৱাই স্কুৱাৰ। হয় ন, লিখিলোঁ। নেক্সট আৰু লিখিবলৈ কোন আছে, প্লাছ ৱাই আছে, সেই প্লাছ ৱাই চিনে সৈতে আমি লিখিব লাগিব, চিনে সৈতে দেই, চিনডাল নিদিলে কিন্তু ভুল হ'ব। এক্স স্কুৱাৰ কি আছে, মাইনাছ এক্স ৱাই প্লাছ কি, ৱাই স্কুৱাৰ। হয় নহয়, লিখিলে। এতিয়া আমি কি কৰোঁ, পূৰণ কৰোঁ। চোৱা, এই পদে এই পদৰ লগত কি হৈছে, চিনে সৈতে পূৰণ হৈ আছে। ইয়াত আছে প্লাছ, ইয়াত আছে প্লাছ, প্লাছে প্লাছে কি, প্লাছ হয়। তাহলে এক্সৰ লগত এক্স স্কুৱাৰ পূৰণ কৰিলে কি হ'ব, এক্স কিউব। একেদৰে ব্ৰেকেট দিয়া অৰ্থটো কি, ব্ৰেকেটৰ বাহিৰত যিমানটা পদ আছে সিমানটা পদৰ লগত পূৰণ হ'ব। তেতিয়া এই ইয়াৰ লগতো এইকেইটা পদৰ লগতো এই এক্স পূৰণ হ'ব। ইয়াত আছে প্লাছ, ইয়াত আছে মাইনাছ, প্লাছে মাইনাছে মাইনাছ। এক্সৰ লগত এক্স স্কুৱাৰ পূৰণ কৰিলে কি হ'ব, এক্স ইয়াত দুটা আছে মানে কি হ'ব, এক্স স্কুৱাৰ ৱাই প্লাছে প্লাছে প্লাছ। এক্সৰ লগত ৱাই স্কুৱাৰ পূৰণ কৰিলে কি হ'ব, এক্স ৱাই স্কুৱাৰ। হয় নহয়, এতিয়া চোৱা, আকৌ আছে প্লাছ, এই ব্ৰেকেট লগত পূৰণ কৰি শেষ হ'লে, এতিয়া এই ব্ৰেকেট লগত পূৰণ, ইয়াত আছে প্লাছ, ইয়াত আছে প্লাছ, প্লাছে প্লাছে প্লাছ। এতিয়া ৱাই লগত এক্স স্কুৱাৰ পূৰণ হ'ব, ৱাই লগত এক্স স্কুৱাৰ পূৰণ কৰিলে কি, এলফাবেট কোনটো পায়, এক্স পায়, সেই আমি এক্সটো আগতে লিখিম, এক্স স্কুৱাৰ ৱাই। হয় নহয়, বুজি পালোঁ। তাৰপৰা ৱাইও বাকীকেইটা পদৰ লগত পূৰণ হৈছে, প্লাছে মাইনাছে মাইনাছ। ৱাই লগত এক্স ৱাই পূৰণ কৰিলে কি হ'ব, এক্স ৱাই, ৱাই দুটা আছে স্কুৱাৰ। হ'ল নহ'ল, চ' ৱাই ওপৰত স্কুৱাৰ দিছোঁ আকৌ, প্লাছে প্লাছে কি, প্লাছ ৱাই লগত ৱাই স্কুৱাৰ পূৰণ কৰিলে কি হ'ব, ৱাই কি হ'ব, ৱাই কিউব। এতিয়া আমি কি কৰোঁ, সদৃশ ৰাশি ছিলেক্ট কৰোঁ, বিচাৰোঁ মানে, এক্স কিউব এক্স কিউব এক্স কিউব এক্স কিউব এক্স কিউব এক্স কিউব নাই চোৱা। তেতিয়াহ'লে সদৃশ ৰাশি আমি যোগ বিয়োগ কৰিলে কি হয়, আমি সদায় সদৃশ ৰাশি বিচাৰোঁ দেই। এক্স কিউব নামি আহিলে, এতিয়া মই মাইনাছ এক্স স্কুৱাৰ ৱাই, ইয়াৰ সদৃশ ৰাশি বিচাৰোঁ, এক্স স্কুৱাৰ ৱাই, এইটো এক্স ৱাই স্কুৱাৰ নহয় হয়নে, এইটো এইটো চোৱা এক্স স্কুৱাৰ ৱাই, ইয়াৰ আগত কি চিন আছে, প্লাছ চেন, ইয়াৰ আগত কি চিন মাইনাছ চেন, প্লাছে মাইনাছে কি, মাইনাছ, চিনে কৈছে মাইনাছ কৰে, বিগ কৰে, মানে ইয়াত আছিলে এক সহগ হিচাপে, সহগ আছিলে এক, একৰ পৰা একত থাকিলে শূন্য, শূন্য লিখিম নে আৰু নিলিখোঁ, হয় নাই, কাটি দিলোঁ সেইবাবে। ইয়াত আছে এক্স ৱাই স্কুৱাৰ, প্লাছ আছে প্লাছ এক্স ৱাই স্কুৱাৰ, অঁ মাইনাছ এক্স ৱাই স্কুৱাৰ, দেখিলানে কি, ডিছপট এইকেইটাও একে যাব, কেঞ্চেল যাবনে, ইয়াত আছে প্লাছ, ইয়াত আছে মাইনাছ, প্লাছে মাইনাছে মাইনাছ, থাকিলে কি, প্লাছ ৱাই কিউব প্লাছ কি ৱাই কিউব। হ'লনে, ইকুৱেল কি চোৱা, ইকুৱেল আমাক এইটো দেখাবলৈ কৈছিলে নি, চোৱা বা ইকুৱেল আমাক এই প্ৰশ্নটো এইটো দেখাবলৈ কৈছিলে নি, ওলালে নাই চোৱা, এক্স প্লাছ ৱাই কিউব নহয় জানো, তেতিয়াহ'লে কি বুজিলোঁ আমি, এইটো কি বহোঁ, এইটো কি ৰাইট লেফ্ট হেণ্ড ছাইড নহয় জানো, লেফ্ট হেণ্ড ছাইড, বুজি পালো না, এটাকে আমি কি লিখি দিম, এটাকে লেফ্ট হেণ্ড ছাইড ইকুৱেল কি, ৰাইট হেণ্ড
চাইড কি কৰা হ'ল, সত্যাপন কৰা হ'ল, সত্যাপন কৰা হ'ল, বুজি পালোঁ নে? দেখি গ'ল হ'লে আমি যি কৈ যায় চোৱা, প্ৰশ্ন বিচাৰি পাইছোঁ চোৱা, বাওঁপক্ষ ল'লোঁ, এইটো চোৱা এইটো হ'ল বাওঁপক্ষ, এইটো হ'ল কি সোঁপক্ষ। এতিয়া আমি কি কৰিলোঁ, প্ৰথমতে এইপাৰেতো কৰিবলৈ একো সুবিধা নাই, সেইকাৰণে আমি সোঁপক্ষ লৈ ল'লোঁ। সোঁপক্ষ আগতে লিখি ল'লোঁ, দেখিলোঁ না ৰাইট হেণ্ড ছাইড কি বুজিলোঁ, এই ব্ৰেকেটে এই ব্ৰেকেটৰ লগত পোন হৈ আছে, হয় নহয়? এতিয়া পোন কৰোঁ আকৌ, ইয়াৰ এপত আছে কি, প্ৰথম এক্স লিখিলোঁ, নেক্সট পদটো লিখিলোঁ প্লাছ ৱাই, আকৌ কি নেক্সট পদটো পোন কৰিলোঁ চোৱা, এক্সৰ লগত এক্স স্কোৱাৰ এক্স কিউব, প্লাছে মাইনাছে মাইনাছ, এক্সৰ লগত এক্স পোন কৰিলে এক্স স্কোৱাৰ ৱাই, প্লাছে প্লাছে প্লাছ, এক্সৰ লগত ৱাই স্কোৱাৰ পোন কৰিলে এক্স ৱাই স্কোৱাৰ, প্লাছ লগত এক্স স্কোৱাৰ পোন কৰিলে এক্স স্কোৱাৰ ৱাই, প্লাছে মাইনাছে মাইনাছ, এক্স ৱাই স্কোৱাৰ, প্লাছে প্লাছে প্লাছ ৱাই, হয় নহয়? এতিয়া সদৃশ পদ মাইনাছ হ'ল, থাকিলে এইটো ফুল লেফ্ট হেণ্ড ছাইড, বুজি পালোঁ না? সত্যাপন কৰা হ'ল, হ'লনে? বুজি পালোঁ, থেংক ইউ। এতিয়া চোৱা দুই নম্বৰটো, দুই নম্বৰটো কৈছে কি, এক্স কিউব মাইনাছ ৱাই কিউব ইকুৱেল ইকুৱেল এক্স মাইনাছ ৱাই হ'ল ইনটু এক্স স্কোৱাৰ প্লাছ এক্স ৱাই প্লাছ ৱাই স্কোৱাৰ। এতিয়া চোৱাচোন বা এই আগতো নিচিনা একে হয়নে চোৱাচোন, অকল কি হৈছে চিন্তা, ইয়াত প্লাছত আছে মাইনাছ আছে আৰু এডাল মাইনাছত কি আছে, ইয়াত প্লাছ আছে, আগতো হয়নে চোৱা, হয় নহয় চোৱা, একে আছে। তেনেহ'লে আমি কি কৰিম, এইটো তোমালোকক হোমৱৰ্ক দিছোঁনে, হোমৱৰ্ক মানে এতিয়া ঘৰতে আছা যেতিয়া ঘৰতে প্ৰেক্টিছ কৰা, এইটো কি কৰিবা প্ৰেক্টিছ, যদি নোৱাৰা তোমালোকে কমেণ্ট কৰিবা, শুনিছা নাই? এইটো কি কৰিবা তোমালোকে প্ৰেক্টিছ কৰি মোক উলিয়াই দেখাবা, পাৰিলে কমেণ্টত দেখাবা বা ফটো মাৰি কমেণ্টত এটাচ কৰি দিবা, এইটো হ'ল কি প্ৰেক্টিছ, হয় নহয়? এইটো তোমালোকে প্ৰেক্টিছ কৰিবা, মই এতিয়া দহ নম্বৰটোলৈ যাওঁ, হয় নহয়? আমি গোটেইবোৰটো ভিডিঅ'ত কৈ দিয়া সম্ভৱ নহয়, সেইবাবে আমি এতিয়া সেইটো হোমৱৰ্ক দহ নম্বৰ এক্ট কৰোঁ, হ'ব নাই? এতিয়া চোৱা কি কৈছে, উৎপাদক বিশ্লেষণ কৰা, হয় নাই চোৱা? 27 ৱাই কিউব প্লাছ 125 জেড কিউব, মানে উৎপাদক বিশ্লেষণ কৰা, আমি এতিয়া ৰিচেণ্টলি এতিয়া কি এটা সূত্ৰ আমি কি এতিয়া শিকি আহিছিলোঁ, এতিয়া কি আছিলে যে এক্স কিউব প্লাছ, হয় নাই, ৱাই কিউব ইকুৱেল কি আছিলে, আছিলে যে এক্স প্লাছ ৱাই হোল ইনটু কি আছিলে, এক্স স্কোৱাৰ মাইনাছ এক্স ৱাই প্লাছ ৱাই স্কোৱাৰ আছিলে নাই, আছিলেনে? আমি এইটো অভেদত, এইটো অভেদত কেতিয়া কি কৰিম, উৎপাদক বিশ্লেষণ কৰোঁ। উৎপাদক বিশ্লেষণটো বুজি পাইছে, অনা মানে উৎপাদকসমূহ বহলাই লিখাটোৱে হ'ল কি উৎপাদক বিশ্লেষণ, কৰোঁনে? এতিয়া ভালকৈ মন দিবা দেই। এতিয়া চোৱা 27 ৱাই কিউব আছে নাই, 27 ৱাই কিউব আমি কেনেকৈ লিখিব পাৰোঁ চোৱা, হ'ব 27 ৱাই কিউব আমি কি লিখিব পাৰোঁ, তিনি তিনিটা পোন কৰোঁ 27 হয়নে, সেই তিনি তিনিটা পোন কৰোঁ আৰু ৱাই তিনিটা পোন কৰোঁ ৱাই কিউব, তেতিয়াহ'লে আমি এনেকৈ লিখিব পাৰোঁ নাই, থ্ৰী কিউব মানে 27 ৱাই তিনিটা পোন ৱাই কিউব প্লাছ 125 মানে এনেকৈ লিখিব পাৰোঁ নেকি, ফাইভ জেড হোল কিউব, চোৱাচোন এক কিউব প্লাছ বি কিউব বা এক্স কিউব প্লাছ ৱাই কিউব ইকুৱেল কি এক্স প্লাছ ৱাই হোল ইনটু এক্স স্কোৱাৰ মাইনাছ এক্স ৱাই প্লাছ ৱাই স্কোৱাৰ। তেতিয়াহ'লে এইডোখৰ আমি এইডোখৰ লিখিলেও হ'ব নাই, এতিয়া এইডোখৰ লিখি দিওঁগৈ, এতিয়া প্ৰব্লেম আছে নি, সমান এক্স প্লাছ ৱাই, এক্সত কোন লিখিছোঁ গোটেইটো, গোটেই পদটো হ'ব এক্স কি এক্স, হয়নে? গোটেইটো হ'ব কি, চোৱাচোন চোৱা এইটো হ'ব কি, চোৱা ইয়াত পাইছোঁ কি এক্স প্লাছ ৱাই, হয় নহয়? এক্স প্লাছ ৱাই হ'ল ইনটু কি এক্স স্কোৱাৰ মাইনাছ এক্স ৱাই প্লাছ ৱাই স্কোৱাৰ, এক্স কিউব প্লাছ ৱাই কিউব এইডোখৰটো পাই আছোঁ চোৱা, এইডোখৰ হয় নাই, এইটো এক্স কিউব, এইটো মই কি কৈছোঁ এক্স, এই গোটেই পদটো হ'ল কি, গোটেই পদটোৱে হ'ল এক্স আৰু এই গোটেই পদটোৱে হ'ল কি ৱাই, তেনেহ'লে কি হ'ল, আমি এইডোখৰ পাইছোঁনে এক্স কিউব প্লাছ ৱাই কিউব এইডোখৰ পাই আছোঁ, তেতিয়া এইডোখৰ আমি পাই আছোঁ, লাগে কি আমাক, এইডোখৰ লাগে এক্স প্লাছ ৱাই এক্স স্কোৱাৰ মাইনাছ এক্স ৱাই প্লাছ ৱাই স্কোৱাৰ, এইডোখৰ লাগেনে? তে আমি এইডোখৰ লিখি দিলেও হৈ গ'ল, এতিয়া এক্সৰ ঠাইত আমি এইটো পাব, এক্সৰ ঠাইত আমি থ্ৰী ৱাই বহাম আৰু ৱাই ঠাইত কি বহাম, এই ফাইভ জেড বহাম, বহাওঁনে? এতিয়া চোৱা এক্সৰ ঠাইত চোৱা অভেদটো প্ৰয়োগ কৰিম দেই, কি আছিলে এক্স স্কোৱাৰ, হয়নে? এতিয়া এক্সৰ ঠাইত কোন আছে, থ্ৰী ৱাই আছে, এক্সৰ ঠাইত কি আছে চোৱা, থ্ৰী ৱাই কি আছে, কি আছে স্কোৱাৰ আছে নাই, সেই স্কোৱাৰ দিলোঁ, দিলোঁনে? প্লাছ অঁ কি আছিলে ৰ'বা দেই, এইডোখৰ মোক এক্স স্কোৱাৰ লিখি পালোঁ, চোৱাচোন কি এইটো চোৱা এক্স প্লাছ ৱাই আছিলে নাই, এক্সৰ ঠাইত কোন আছে চোৱা, এক্সৰ ঠাইত আছে থ্ৰী ৱাই প্লাছ কি ৱাই ঠাইত আছে ফাইভ জেড, দেখিলোঁ দেখিলোঁ
তাৰপৰা নেক্সটটো কি আছিলে ইনটু, ইয়াত এইটো লিখিলোঁ এক্স প্লাছ ৱাই লিখিলোঁ, ইনটু কি আছিলে এক্স স্কুৱাৰ, এক্সৰ ঠাইত কি আছে থ্ৰী ৱাই আছে নাই, সেই থ্ৰী ৱাই লিখিম এতিয়া চোৱা, থ্ৰী ৱাই লিখোঁ, থ্ৰী ৱাই কি আছিলে এক্সৰ ঠাইত আমি থ্ৰী ৱাই হয় নহয়, তাৰ ওপৰত কি আছিলে স্কুৱাৰ আছিলে, এটাতকৈ অধিক হ'লে কি হ'ব ব্ৰেকেট দিয়ে যে দিলোঁ প্লাছ মাইনাছ আছিলে, মাইনাছ কি মাইনাছ এক্স ৱাই, মাইনাছ ৱাই এক্স ৱাই হয়নে, এক্স ৱাই এতিয়া এক্সৰ ঠাইত কি বহিব বহাই দিয়া, এক্সৰ ঠাইত বহি আছে কি থ্ৰী ৱাই, আৰু ৱাই ঠাইত কি আছে এইটো ৱাই আছে নাই, এইটো ৱাই আছে, ৱাই ঠাইত কি আছে ফাইভ জেড হয়নে, প্লাছ কি চোৱা প্লাছ কি ৱাই স্কুৱাৰ হয়নে, প্লাছ কি ৱাই, ৱাই ঠাইত কোন আছে ফাইভ জেড কি হ'ল স্কুৱাৰ বহিব নাই, হ'লনে বহালো নে একে চেম চেম চোৱাচোন, এতিয়া চোৱা কি আছে এক্স কিউব প্লাছ ৱাই কিউব ইকুৱেল এক্স প্লাছ ৱাই এক্স স্কুৱাৰ মাইনাছ এক্স ৱাই প্লাছ ৱাই স্কুৱাৰ হয় নহয়, ইয়াত এক্সৰ ঠাইত আছে কি এক্সৰ ঠাইত আছে থ্ৰী ৱাই, থ্ৰী ৱাই আৰু কি ৱাই ঠাইত আছে ফাইভ জেড, তেতিয়াহ'লে সেই বহালোঁ এক্স প্লাছ ৱাই, এক্সৰ ঠাইত আছে থ্ৰী ৱাই বহিলোঁ, ৱাই ঠাইত আছে কি ফাইভ জেড বহালোঁ, ইনটো কাৰণ ব্ৰেকেট আছে, কাৰণ এটাতকৈ অধিক হ'লে এইডাল ব্ৰেকেট মই আৰম্ভ কৰি দিলোঁ, কাৰণ আৰু এডাল ব্ৰেকেট বহাব লাগিব, সেইকাৰণে আমি এইডাল ব্ৰেকেট আৰম্ভ কৰিলোঁ, এতিয়া চোৱা এক্স স্কুৱাৰ, এক্স স্কুৱাৰ এক্সৰ ঠাইত আছে কি থ্ৰী ৱাই, থ্ৰী ৱাই বহাইছোঁ, তাৰ ওপৰত সূত্ৰমতে আহিলে স্কুৱাৰ, তাৰ ওপৰত স্কুৱাৰ দি দিলোঁ, মাইনাছ চিন আছে মাইনাছেই দিলোঁ, ৱাই ঠাইত আছে থ্ৰী ৱাই, এক্সৰ ঠাইত আছে থ্ৰী ৱাই আৰু ৱাই ঠাইত আছে কি ফাইভ জেড বহাই দিলোঁ, প্লাছ কি ৱাই ঠাইত আছে ফাইভ জেড স্কুৱাৰ, অৰ্থাৎ কি ৱাই স্কুৱাৰ নহয় জানো, ৱাই স্কুৱাৰ বহাই দিলোঁ, হ'লনে তাৰ কামটো কৰোঁ এতিয়া চোৱা কি কৰোঁ, এইটো নামি আহিলে থ্ৰী ৱাই প্লাছ ফাইভ জেড, এতিয়া এই বেকেটটো উঠাই দিলে হৈ গ'ল ন, থ্ৰী ৱাই মানে কি বুজিছোঁ থ্ৰী ৱাই স্কুৱাৰ হৈ আছে, থ্ৰী ৱাই স্কুৱাৰ পোন কৰিলে তিনি তিনি গুণ ন, ৱাই দুটা পোন কৰিলে ৱাই স্কুৱাৰ মাইনাছ এইটো লগত এইটো পোন হৈছে তিনি পাঁচ গুণ কি পোন্ধৰ ৱাই জেড, হ'ল নহ'ল প্লাছ চিন আছে প্লাছ দিলোঁ, পাঁচ পাঁচ গুণ কি পঁচিছ, দুটা পাঁচ দুটা পোন হৈছে পঁচিছ হ'ল, জেড দুটা পোন কৰিলে জেড স্কুৱাৰ, এতিয়া ইয়াত সদৃশ পদ আছে নেকি কিবা নাই, তেনেহ'লে এনচাৰ হ'ল আমাৰ এইটোৱে, বুজি পালোঁনে, যদি তোমালোকৰ ভাল লাগে ভিডিঅ'টো তোমালোকে জানাই আৰু আজিকালি লাইক কৰিবা, লগৰ ফ্ৰেণ্ডক শ্বেয়াৰ কৰি দিবা, আৰু মন গ'লে তোমালোকে ছাবস্ক্ৰাইব কৰি দিবা যাতে মই অলপ উৎসাহ পাওঁ, হ'বনে, থেংক ইউ।